হেল্ল' নমস্কাৰ। মই ইতিমধ্যে আৰিমত্ত গড়ৰ ওপৰতে আছোঁ। এইটো বুৰঞ্জী প্ৰসিদ্ধ। মই অলৰেডি এটা একাংশ লৈছোঁ, কিন্তু এইখিনিলে চালোঁ যে আৰু কিছু ৰৈ গৈছে কাৰণে মই এইখিনিকো কৰি লওঁ। যিহেতু আহিছোঁৱে আজি, এইফালে গাঁও আছে, মাদৈকাটা গাঁও আছে, আৰু আগলৈ গ'লে কাউৰবাহাখন পায়, কাউৰবাহা বুলি কয়। এইটো ৰাস্তাই গড়েশ্বৰলৈ যাব পাৰি। এনেকুৱা বৰ সুন্দৰ সুন্দৰ প্ৰাকৃতিক দৃশ্য বিভিন্ন উপভোগ কৰিব পাৰি। আৰু এই গড়টোৰে এতিয়া যদিও অলপ ভাঙা চিঙা হৈছে, ইমান এটা ঠিক হোৱা নাই যদিও ন, সেইটো আগৰ পৰা আছে, আগৰ পৰা থকা হিচাপত ইয়াৰ পূৰা মূল্যাংকন আছে। আৰু ভৱিষ্যতে এইটোৰ ওপৰত চৰকাৰে ব্যৱস্থা ল'লে নিশ্চয় ভাল হ'ব। ইয়াতে অলপ নতুন পদ্ধতিত এইটো বনাই দিলে তাৰ সংৰক্ষণটো অন্তত হ'ব। আৰু যিবিলাক আমি নাপাম এটা সময়ত হয়তো যে এইটো সময়ৰ লগে লগে, সেইকাৰণে এইবিলাক বস্তু লাগে। এইটো অমূল্য বস্তু, যিটো আমি অলৰেডি পাই আহিছোঁ বুৰঞ্জী বা ইতিহাসত, যিটো আৰিমত্ত ৰজাপুৰত আছে আমাৰ ৰঙিয়াৰ ওচৰতে। এইখিনি বস্তু ভাল লাগিলে আজি মই আহি পেলাই। আৰু ইয়াতে এটা অংশ অলৰেডি মই কৰিছিলোঁ, আৰু এইটো ইয়াতে আছে, আৰু মানুহবিলাক অহা যোৱা কৰি আছে। এইটো এটা ৰাস্তাই হৈ আছে, আৰু মাদকতা লৈ যায়, কাউৰবাহালৈ এনেকৈ আগৰ পৰা যায়। এইফালে কাম কৰা মহিলাবিলাকে কাম কৰি আছে, সিহঁতে ধুনীয়া ধুনীয়া হাবি। হেৰি, আপোনাৰ ঘৰ ক'ত? ইয়াতে ঘৰ? অঁ, আচ্ছা। আপুনি যে ইয়াতে বহি আছে, এইখিনি কি বুলি কয়? এইটো আমি এনে সচৰাচৰ গড়কোনা বুলি কওঁ। গড়কোনা? এইটো তাৰমানে গড়টোৰ কোনা। গড়টোৰ কোনা? গড়টোৰ নামটো কি বুলি কয়? আৰিমত্ত গড়। আৰিমত্ত গড় হয়তো। অঁ, মই আৰু চিন্তা কৰি আছোঁ, মোৰে ভুল হ'ল নেকি। ঠিকে আছে। এইটো জন্মৰ পৰাই দেখিছে এইবিলাক? মই জন্মৰ পৰাই বহুত বছৰ আগৰ পৰা দেখিছোঁ। সেইটো মানুহ অহা যোৱা নাছিল, একদম পূৰা জংঘলেদি ভৰি আছিল। হয় নেকি? তাৰপিছত আকৌ মানুহ বাস কৰোঁতে অলপ চাপৰি গ'ল। এতিয়া এনে চিনটো আছে আৰু চিনটো আছে। এই চৰকাৰে এইটো ভালকৈ ৰখাৰ কাৰণে কিবা পদ্ধতি লৈছে নে লোৱা নাই? চৰকাৰে আকৌ সেনেকুৱা লোৱা নাই। এনে গড়টো কাটি শেষে কৰি দিলে। কোনে কাটে গড়টো? কাটে যোনে কোনে? যোনে কাটে মানুহ, কোনো সংৰক্ষণৰ ব্যৱস্থা নাই, কোনো বাধা নিদিয়ে? নাই। এতিয়া আমাৰ গড়টো থকাৰ কাৰণে বহুত সুবিধা আছিল। বানপানী আহিলে আমি গড়টোক ডাউৰ মাৰিছিলোঁ। এতিয়া তাৰমানে সেইটো সুবিধা নহয়। এইটোতো বহুত ওখ নহয়, আন ঠাইৰ পৰা বহুত ওখ নহয়। আৰু মইতো জন্ম পোৱাৰ পিছত